নমস্কাৰ বন্ধুসকল, সকলোকে আমাৰ ফেচবুক পেজলৈ পুনৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই এটা মিল্কি মাছৰুমৰ ভিডিঅ' দিছিলোঁ। সেই ভিডিঅ'টো দেখাৰ পিছত বহুজনে কমেণ্ট কৰি আমাক জনাইছিল যে এটা মিল্কি মাছৰুমৰ ৰেচিপি বিচাৰিছিলে। আজি আমি আপোনালোকৰ বাবে এটা মিল্কি মাছৰুমৰ ৰেচিপি লৈ আহিছোঁ। চাই থাকিব আমি মাছৰুমখিনি আজি কি ধৰণেৰে ৰান্ধিছোঁ। প্ৰথমতে মাছৰুমখিনি আমি খুব ভাল ধৰণেৰে 2-3 বাৰ ধুই লৈছোঁ। বিশেষকৈ গৰম পানী দি অলপ সময় ডুবাইও ৰাখিছোঁ। ৰখাৰ পিছত এই ধৰণেৰে সুন্দৰকৈ আমি কাটি লৈছোঁ। বন্ধুসকল, এই মাছৰুমটো আমাৰ যিটো জেনেৰেল অয়েষ্টাৰ মাছৰুম, সেই মাছৰুমতকৈ অধিক বেছি সোৱাদযুক্ত হয় আৰু ইয়াৰ যিটো সোৱাদ, সেই সোৱাদটো ঠিক আমাৰ পনীৰৰ সোৱাদৰ দৰেও লাগে। এই মাছৰুমখিনি ৰান্ধিবলৈ আমি কঁঠাল গুটি ব্যৱহাৰ কৰিছোঁ। বিশেষকৈ এই সময়ত কঁঠাল গুটি যথেষ্ট পৰিমাণে পোৱা যায় আৰু কঁঠাল গুটিত অতি উত্তম এবিধ খাদ্য, কাৰণ যথেষ্ট পৰিমাণে প্ৰটিন কঁঠাল গুটিত পোৱা যায়। আমি কঁঠাল গুটি লৈছোঁ আৰু পিঁয়াজ নহৰু পেষ্ট এই ধৰণে কৰি লৈছোঁ আৰু লগতে এটা বিলাহী লৈছোঁ। আপোনালোকে দেখা পাইছে এইখিনি কঁঠাল গুটি আৰু ইয়াৰ লগতে পিঁয়াজ, বিলাহী আৰু নহৰু আদাৰ পেষ্ট, লগতে শুকান জলকীয়া এনেধৰণে লোৱাৰ পিছত প্ৰথমতে কেৰাহীখনত তেল দি সুন্দৰকৈ এই পিঁয়াজখিনি ভাজি লোৱা হৈছে। বন্ধুসকল, ইয়াৰ পিছৰ পদ্ধতিখিনি মই আৰু বৰ্ণনা কৰি নাযাওঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব। সম্পূৰ্ণ পদ্ধতিখিনি আপোনালোকে গম পাই গৈ থাকিব। বন্ধুসকল, আজি মিল্কি মাছৰুমৰ ৰেচিপিটো আমাৰ প্ৰায় হৈ গৈছেগৈ। আপোনালোকেও দেখা পালে কি ধৰণেৰে আমি আজি ৰান্ধিলোঁ। যদি আপোনালোকে এই ধৰণেৰে ৰান্ধি খাই খুবেই সোৱাদ পাব আৰু অন্য ধৰণেৰে যদি আপোনালোকে ৰান্ধিব জানে আমাক কমেণ্ট কৰি জনাবচোন। আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগিল তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব। যিসকলে এতিয়াও আমাৰ ফেচবুক পেজ ফ'ল' কৰি লোৱা নাই, অনুগ্ৰহ কৰি আমাৰ ফেচবুক পেজ ফ'ল' কৰি ল'ব, যাতে এই ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' আপুনি প্ৰথমেই চাবলৈ পায়। ধন্যবাদ।